নমস্কাৰ বন্ধুসকল, মই জিত আপোনালোকে চাইছে সমসলন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টোসকলে চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনো মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে গৌৰৱ গগৈ লৰা ৰজা পদত্যাগ কৰিয়ে কংগ্ৰেছৰ ওপৰত খব বুজা দিলে সাধাৰণ সম্পাদক কল্যাণ গগৈয়ে। নিৰ্বাচনৰ প্ৰাক মুহূৰ্ততে কংগ্ৰেছত ভয়ংকৰ ফাট, প্ৰাৰ্থিত্ব লাভ নকৰাৰ পাছতে অসম ৰাজ্যিক কংগ্ৰেছৰ সাধাৰণ সম্পাদক কল্যাণ গগৈৰ পদত্যাগ। কংগ্ৰেছৰ পৰা পদত্যাগ কৰিয়াই গগৈয়ে কংগ্ৰেছী নেতাসকলৰ ওপৰত খব বুজা দি কয় যে ৰিপুণ বৰা মেৰুদণ্ডহীন নেতা, গৌৰৱ গগৈ লৰা ৰজা, দেৱব্ৰত শইকীয়া নিমাতী কন্যা, প্ৰদ্যুৎ বৰদলৈৰ চকু মুখ্যমন্ত্ৰীৰ চকীত, বিদা হৈ আহিছে AICCৰ চাৰি নেতাই, ব্যাপক ধনৰ লেনদেন কৰি সমষ্টি সমষ্টি টিকট দিছে কংগ্ৰেছে, ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ হৈ 108 নং শিৱসাগৰ সমষ্টিৰ পৰা টিকট প্ৰত্যাশী অসম ৰাজ্যিক কংগ্ৰেছৰ সাধাৰণ সম্পাদক কল্যাণ গগৈয়ে কংগ্ৰেছ দলৰ পৰা পদত্যাগ কৰে। 2021 চনৰ নিৰ্বাচনত শিৱসাগৰ সমষ্টিৰ পৰা টিকট লাভ কৰাত ব্যৰ্থ হোৱাৰ পাছত আজি অসম কংগ্ৰেছৰ সভাপতিক পদত্যাগ পত্ৰ দাখিল কৰে কল্যাণ গগৈয়ে। 80 দশকৰ পৰা কংগ্ৰেছ দলৰ সৈতে জড়িত গগৈয়ে দলৰ বহু গুৰুত্বপূৰ্ণ পদবীত দায়িত্ব পালন কৰাৰ লগতে যুৱ কল্যাণ বিভাগৰ সংসদীয় সচিবৰূপে একালত দায়িত্ব পালন কৰিছিল। বন্ধুসকল, তাৰপিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে বিজেপি শাসিত ৰাজ্য উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী ত্ৰিবেন্দ্ৰ সিং ৰাৱটৰ আকস্মিক পদত্যাগ। উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী ত্ৰিবেন্দ্ৰ সিং ৰাৱটে মঙলবাৰে পদত্যাগ কৰে। মঙলবাৰে দুপৰীয়া মুখ্যমন্ত্ৰী ৰাৱটে তেওঁৰ পদত্যাগ পত্ৰ ৰাজ্যপাল বেবী ৰাণী মৌৰ্যলৈ প্ৰেৰণ কৰিছে। বিজেপি শাসিত ৰাজ্যখনত মুখ্যমন্ত্ৰী ৰাৱটে সঠিকভাৱে চৰকাৰ পৰিচালনা কৰিবলৈ সক্ষম হোৱা নাই বুলি ভাবিয়েই ৰাৱটেক বিজেপিৰ শীৰ্ষ নেতৃত্ব আৰু RSSে পদত্যাগ কৰিবলৈ কোৱা বুলি জানিব পৰা গৈছে। ৰাৱটৰ ঠাইত উত্তৰাখণ্ডৰ নতুন মুখ্যমন্ত্ৰী হিচাপে বিজেপি নেতা ধন সিং ৰাৱটে শপত গ্ৰহণ কৰাৰ পূৰ্ণ সম্ভাৱনা থকা বুলি এক বিশেষ সূত্ৰে প্ৰকাশ কৰিছে। সোমবাৰে দিল্লীলৈ গৈ ত্ৰিবেন্দ্ৰ সিং ৰাৱটে বিজেপিৰ শীৰ্ষ নেতৃত্বক সাক্ষাৎ কৰিছিল। ইয়াৰ পিছতে মঙলবাৰে তেওঁ পদত্যাগ পত্ৰ ৰাজ্যপাললৈ প্ৰেৰণ কৰে। উত্তৰাখণ্ডত অহা বছৰ বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব। বিজেপিৰ চৰকাৰখনে ৰাজ্যখনত বিশেষ কোনো উন্নয়ন সাধন কৰিবলৈ সক্ষম নোহোৱাৰ পৰিপ্ৰেক্ষিততে ৰাৱটে পদত্যাগ কৰিবলগীয়া হৈছে বুলি বিভিন্ন মহলত আলোচনা হৈছে। সেইবাবেই বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাকে ধৰি আন নেতাসকলে ৰাৱটেক পদত্যাগৰ বাবে হেঁচা দিছিল বুলি জানিব পৰা গৈছে। 2017 চনৰ 18 মাৰ্চত ৰাৱটে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰিছিল। বন্ধুসকল, তাৰপিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে বেংকত যদি গুৰুত্বপূৰ্ণ কাম আছে তেন্তে সোনকাল কৰক, কিয়নো পৰৱৰ্তী 9টা দিনৰ ভিতৰত 5 দিনে বন্ধ থাকিব বেংক। যদিহে বেংকৰ সৈতে জড়িত কোনো কাম কৰিবলৈ আছে তেন্তে শীঘ্ৰে কৰি লওক আপোনাৰ কাম, অন্যথা সমস্যাৰ সন্মুখীন হ'ব লাগিব আপুনি, কিয়নো চলিত মাৰ্চ মাহৰ আগন্তুক 9টা দিনৰ ভিতৰত 5টা দিনে বন্ধ থাকিব বেংকৰ কাম কাজ। 11 মাৰ্চ অৰ্থাৎ বৃহস্পতিবাৰে মহাশিৱৰাত্ৰিৰ বন্ধৰ পৰা আৰম্ভ কৰি শনিবাৰ আৰু দেওবাৰে বন্ধ থাকিব বেংক। তাৰপিছত 15 আৰু 16 মাৰ্চ অৰ্থাৎ সোমবাৰ আৰু মঙলবাৰে বেংক সংগঠনৰ ধৰ্মঘটৰ বাবে বন্ধ হৈ থাকিব বেংকসমূহ। ইয়াৰ মাজতে 12 মাৰ্চ অৰ্থাৎ শুকুৰবাৰেহে খোলা থাকিব বেংক। 12 মাৰ্চত বেংক খোলা থাকিব যদিও বহু বেংক কৰ্মচাৰী দীঘলীয়া বন্ধৰ বাবে ছুটিত থকাৰ সম্ভাৱনা আছে। এনে পৰিস্থিতিত আপোনাৰ কাম সম্পন্ন কৰিবলৈ আপুনি শুকুৰবাৰে বেংকৰ শাখাত দীৰ্ঘ সময় অপেক্ষা কৰিব লাগিব পাৰে, কিয়নো বেংক বন্ধ আৰু ধৰ্মঘটৰ মাজতে কেৱল 1টা দিন বেংক খুলিব। জানি লওক বেংকৰ দীঘলীয়া বন্ধৰ কাৰণ। 11 মাৰ্চ মহাশিৱৰাত্ৰিৰ বাবে গুজৰাট, কৰ্ণাটক, মধ্যপ্ৰদেশ, উৰিষ্যা, পাঞ্জাব, উত্তৰাখণ্ড, তেলেংগানা, ৰাজস্থান, জম্মু, উত্তৰ প্ৰদেশ, কেৰালা, মহাৰাষ্ট্ৰ, ছত্তীশগড়, ঝাৰখণ্ড, কাশ্মীৰ আৰু হিমাচল প্ৰদেশত বন্ধ থাকিব বেংক, যদিও মহাশিৱৰাত্ৰিত খোলা থাকিব দিল্লীৰ বেংকসমূহ। 13 মাৰ্চ মাহৰ দ্বিতীয় শনিবাৰ উপলক্ষে বন্ধ থাকিব বেংক। 14 মাৰ্চ দেওবাৰ হোৱা হেতুকে বেংকৰ সাপ্তাহিক ছুটী থাকিব। 15 আৰু 16 মাৰ্চ কিহৰ বন্ধ চাওক, বেংক কৰ্মচাৰী 9টাকৈ সংগঠনৰ শীৰ্ষ সংগঠন UFBUয়ে ৰাজহুৱা খণ্ডৰ 2টাকৈ বেংকৰ ব্যক্তিগতকৰণৰ বিৰোধিতাক দেশজুৰি 15 আৰু 16 মাৰ্চত ধৰ্মঘটৰ আহ্বান জনাইছে, যাৰ বাবে এই 2টা দিনত বন্ধ থাকিব বেংক। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে নিৰ্দলীয় প্ৰাৰ্থীৰূপে মনোনয়ন পত্ৰ দাখিল কৰিলে বৃন্দাবন গোস্বামীয়ে। তেজপুৰত অগপৰ জ্যেষ্ঠ নেতা বৃন্দাবন গোস্বামীৰ মনোনয়ন পত্ৰ দাখিল। তেজপুৰ সমষ্টিৰ পৰা নিৰ্দলীয় প্ৰাৰ্থীৰূপে মনোনয়ন পত্ৰ দাখিল কৰে গোস্বামীয়ে। অগপয় তেজপুৰ সমষ্টিত প্ৰাৰ্থিত্ব প্ৰদান কৰিছিল পৃথিৰাজ ৰাভাক। অগপয় টিকট প্ৰদান নকৰাক লৈ ক্ষোভ প্ৰকাশ কৰে জ্যেষ্ঠ নেতাগৰাকীয়ে। বহু সমৰ্থকৰ উপস্থিতিত তেজপুৰত মনোনয়ন পত্ৰ দাখিল কৰে গোস্বামীয়ে।
বন্ধুসকল তাৰ পিছৰ 5 নম্বৰ খবৰটি হৈছে ৰাজনীতিলৈ অখিল গগৈ আৰু লৰিণজ্যোতি গগৈক আদৰণি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অখিল গগৈয়ে হওক বা লৰিণজ্যোতি গগৈয়ে হওক যিমান ডেকালৰা ৰাজনীতিলৈ আহিব সকলোকে মই আদৰণি জনাম কিন্তু নিৰ্বাচনৰ কথাটো বেলেগ নীতি আদৰ্শক চাইহে মানুহে ভোট দিয়ে আমি অসমখনক আন্দোলন কৰিবলৈ এৰি দিব নোৱাৰোঁ ৰাস্তাত টায়াৰ জ্বলাবলৈ বা শংকৰদেৱ কলাক্ষেত্ৰত জ্বলাবলৈ এৰি দিব নোৱাৰোঁ গতিকে ৰাইজে শান্তি বিকাশ আৰু সুৰক্ষাৰ স্বাৰ্থত ভোট দিব মঙলবাৰে সাংবাদিকৰ সৈতে হোৱা মত বিনিময়ত এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইপিনে যিবিলাক শক্তিয়ে অসমলৈ উদ্যোগ অহা বন্ধ কৰিব অসমৰ নিবনুৱা সমস্যা প্ৰকট কৰি তুলিব যিবোৰ শক্তিৰ কাৰণে অসমত বেপাৰ বাণিজ্য স্তব্ধ হৈ যাব তেনেকুৱা শক্তিক ৰাইজে ভোট নিদিয়ে বুলি দৃঢ়তাৰ সৈতে বিশ্বাস কৰে বুলিও মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইবাৰ সভ্যতা সুৰক্ষা আৰু বিকাশৰ এজেণ্ডালৈ বিজেপি চৰকাৰে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ কথা প্ৰকাশ কৰি মন্ত্ৰীগৰাকীয়ে লগতে কয় যে এইবাৰ নিৰ্বাচনত কোনো ফেক্টৰ নাই সন্মুখত গ'লকিপাৰ নাই যিমান ইচ্ছা সিমান গ'ল সোমোৱাই থাকিব পাৰে বন্ধুসকল তাৰ পিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে প্ৰাৰ্থিত্ব লাভ কৰি মনোনয়ন দাখিলৰ অন্তিম দিনা দল এৰিলে অসম জাতীয় পৰিষদৰ সম্পাদকে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অসম জাতীয় পৰিষদৰ বাবে এটা বেয়া খবৰ আঞ্চলিকতাবাদী দলটোৰ নেতা এতিয়া বিজেপিৰ বিৰুদ্ধে যুঁজ দিয়াটো দূৰৰে কথা নিজে যুদ্ধক্ষেত্ৰৰ পৰা পলায়ন কৰিছে অসম জাতীয় পৰিষদৰ তৰফৰ পৰা চাবুৱাত দলটোৰ ৰাজ্যিক সম্পাদক ৰাফেল কুজুৰক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছিল কিন্তু মনোনয়ন পত্ৰ দাখিল কৰাৰ এদিন পূৰ্বে চাবুৱাৰ প্ৰাৰ্থী ৰাফেল কুজুৰে অসম জাতীয় পৰিষদৰ সভাপতিলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰি তেওঁক ৰাজ্যিক সম্পাদকৰ লগতে দলটোৰ প্ৰাথমিক সদস্য পদৰ পৰা অব্যাহতি দিবলৈ অনুৰোধ জনাইছে নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিল কৰাৰ এদিনৰ আগত অসম জাতীয় পৰিষদৰ এজন জ্যেষ্ঠ নেতাই যুদ্ধক্ষেত্ৰৰ পৰা পলায়ন কৰাক লৈ এতিয়া দলটোৰ ভিতৰচৰাত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে উল্লেখযোগ্য যে ৰাফেল কুজুৰা 2016 চনত মাজবাট বিধানসভা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছিল বন্ধুসকল তাৰ পিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে দেশত বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ ভয়াৱহ কৰোণাৰ সংক্ৰমণলৈ লক্ষ্য ৰাখি পুনৰ লকডাউন ঘোষণা কৰা হৈছে দেশত কৰোণাৰ প্ৰকোপ ক্ৰমান্বয়ে বৃদ্ধি পাইছে শেহতীয়াকৈ মহাৰাষ্ট্ৰৰ থানাত বৃহৎ সংখ্যক লোকৰ দেহত ধৰা পৰিছে কৰোণাৰ সংক্ৰমণ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি থানাৰ 11টা স্থানক কৰোণাৰ হটস্পট হিচাপে ঘোষণা কৰিছে প্ৰশাসনে এই 11টা স্থানত 13 মাৰ্চৰ পৰা 31 মাৰ্চ পৰ্যন্ত লকডাউন ঘোষণা কৰিছে প্ৰশাসনে এই নিৰ্দেশনাৰ সন্দৰ্ভত প্ৰশাসনে সদৰি কৰিছে যে সমগ্ৰ মহাৰাষ্ট্ৰত অতিপাত গতিত বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ বিগত কিছুদিনৰ পৰা এই গতি কিছু বৃদ্ধি পাইছে সমগ্ৰ দেশত লকডাউনৰ সময়ত যি নীতি নিয়ম আছিল এতিয়াও তেনে নীতি নিয়ম মানি চলিব লাগিব বুলিয়েই প্ৰশাসনে ঘোষণা কৰিছে বন্ধুসকল তাৰ পিছৰ 8 নম্বৰ খবৰটিয়ে হৈছে এইবাৰ গণভোটৰ জৰিয়তে বৰ্ষা নিষিদ্ধ কৰিলে ইউৰোপৰ আন এখন দেশে বিশ্বৰ বহু দেশে মুছলমান মহিলাই পৰিধান কৰা বৰ্ষা নিষিদ্ধ কৰাৰ পিছত এইবাৰ ইউৰোপৰ আন এখন দেশে বৰ্ষা নিষিদ্ধ কৰাৰ কথা ঘোষণা কৰিছে শেহতীয়াকৈ বৰ্ষা নিষিদ্ধ কৰা ইউৰোপৰ দেশখন হৈছে ছুইজাৰলেণ্ড ছুইজাৰলেণ্ডে শেহতীয়াকৈ দেশখনত অনুষ্ঠিত কৰা গণভোটত বৰ্ষাৰ সপক্ষে যিমান সংখ্যক লোকে ভোটদান কৰে তাতকৈ কিছু বেছি সংখ্যক লোকে বৰ্ষা পৰিধানৰ বিৰুদ্ধে ভোট দিয়ে ফলত ছুইজাৰলেণ্ডৰ চৰকাৰে অধিসূচনা জাৰি কৰি দেশখনত বৰ্ষা পৰিধান কৰাটো নিষিদ্ধ কৰে এতিয়াৰে পৰা ছুইজাৰলেণ্ডত কোনো মহিলাই বৰ্ষা পৰিধান কৰি বজাৰ সমাৰ কৰিব নোৱাৰিব বা ৰাজহুৱা স্থানত ওলাব নোৱাৰিব গণভোটত বৰ্ষা পৰিধান নিষিদ্ধ কৰাৰ সপক্ষে ভোটদান কৰে 14,26,992 গৰাকী লোকে একেদৰে বৰ্ষা নিষিদ্ধ কৰাৰ বিৰুদ্ধে ভোটদান কৰে 13,09,621 গৰাকী লোকে উল্লেখযোগ্য যে ছুইজাৰলেণ্ডৰ চৰকাৰে সন্ত্ৰাসবাদীৰ আক্ৰমণ প্ৰতিহত কৰাৰ স্বাৰ্থতে বৰ্ষা নিষিদ্ধ কৰা বুলি ঘোষণা কৰিছে যদিও ইছলামিক সংগঠনসমূহে এয়া চৰকাৰৰ ইছলাম বিৰোধী পদক্ষেপ বুলি মন্তব্য কৰিছে ইউৰোপৰ বহুকেইখন দেশে ইতিমধ্যে বৰ্ষা পৰিধান কৰাটো নিষিদ্ধ কৰিছে বৰ্ষা নিষিদ্ধ কৰা দেশসমূহৰ ভিতৰত বহুকেইখন ইছলামিক দেশো আছে বন্ধুসকল তাৰ পিছত 9 নম্বৰ খবৰটিয়ে হৈছে কোভিড-19ত আক্ৰান্ত হ'ল জনপ্ৰিয় বলিউড অভিনেতা ৰণবীৰ কাপুৰ দেশজুৰি কোভিডৰ দ্বিতীয়টো ঢৌ কোভিড-19ত আক্ৰান্ত জনপ্ৰিয় বলিউড অভিনেতা ৰণবীৰ কাপুৰ ৰণবীৰ কাপুৰৰ মাতৃ নীতু কাপুৰে ইনষ্টাগ্ৰামত এটা পোষ্টযোগে এই কথা প্ৰকাশ কৰে তেওঁৰ মাতৃয়ে লিখে যে আপোনালোকৰ শুভেচ্ছা আৰু আশীৰ্বাদৰ কাৰণে ধন্যবাদ মাতৃজনৰ অনুসৰি ঘৰতে আছুতীয়াকৈ কোৱাৰেণ্টাইন কৰি ৰাখি ৰণবীৰক চিকিৎসা কৰি থকা হৈছে ৰণবীৰ কাপুৰৰ লগতে শেহতীয়াকৈ লগ পোৱা অভিনেতা অভিনেত্ৰীসকলেও এই খবৰৰ পাছত নিজকে ঘৰতে কোৱাৰেণ্টাইন কৰি ৰাখিছে ইয়াৰ পূৰ্বে ৰণবীৰৰ মাতৃ নীতু কাপুৰ কৰোণাত আক্ৰান্ত হৈ কোৱাৰেণ্টাইন হৈ আছিল বন্ধুসকল তাৰ পিছৰ খবৰটিও হৈছে দাগি দাগি অপৰাধীক নিৰ্বাচনৰ টিকট দিছে বিজেপিয়ে এই কথা নিজে স্বীকাৰ কৰিলে বিজেপিয়ে অসাৰ প্ৰতিপন্ন হ'ল ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অপৰাধমুক্ত তথা দুৰ্নীতিমুক্ত অসমৰ শ্লোগান
কিয়নো বিজেপিয়ে নিজে নির্বাচন থিয় করাইছে দাগি দাগি অপরাধী। দেশের নির্বাচন আয়োগের নির্দেশ অনুসরি রাজ্যিক বিজেপিয়ে তেওঁলোকৰ বিভিন্ন অপরাধত অভিযুক্ত প্রার্থী তালিকা সোশ্যাল মিডিয়াত রাজহুৱা করলে তথা তেওঁলোকে স্বীকার করলে যে তেওঁলোকে দাগি অপরাধীক টিকট প্রদান করলে। রাজ্যিক বিজেপিয়ে মোট আটগী প্রার্থীর অপরাধের গোচর তালিকা সবিস্তারে প্রকাশ করে। তেওঁলোকে প্রকাশ করা তালিকাত উল্লেখ করা অনুসরি সেই কেগী ক্রমে ব্রহ্মপুর সমষ্টিত প্রার্থিত্ব প্রদান করা জিতু গোস্বামী, শিলচরত প্রতিদ্বন্দ্বিতা করা দীপেন চক্রবর্তী, থাওড়া সমষ্টির কুশল দুয়ারী, মরিগাঁওর রমাকান্ত দেউরী, মাজবাটর প্রার্থী জিতু কিষাণ, কমলপুরের বিজেপি প্রার্থী দিগন্ত কলিতা, কলাইগড় মাধব ডেকা আর লক্ষিমপুরের বিজেপি প্রার্থী মানব ডেকার বিরুদ্ধে আছে কেবাটাও গোচর। বন্ধুসকল, তারপর খবরটিয়ে হয়েছে রাজ্যত বলবৎ হয়েছে নির্বাচনী আচরণ বিধি আর রাজ্যত বিগত 48 ঘণ্টাত 53 লাখ টাকা নগদ ধন আর 3.93 কোটি টাকা সুরা জব্দ করা হয়েছে। বিধানসভা নির্বাচনের নির্বাচন আচরণ বিধি বলবৎ হওয়ারপর আরক্ষী, ফ্লাইং স্কোয়াড, স্থির নিরীক্ষণকারী দল আর আবকারী বিভাগে ব্যাপক অভিযান চলাইছে। বিশেষ কলাধনের ব্যবহার রোধ, সুরার অবৈধ সরবরাহ আর অন্যান্য মূল্যবান হা সম্পদের সন্দেহজনক সরবরাহর ক্ষেত্র ভারতীয় নির্বাচন আয়োগের নীতি নির্দেশনার ভিত্তিত চোখা নজর রখা হয়েছে। 7 আর 8 মার্চত রাজ্যখনত 53 লাখ টাকার অধিক নগদধন জব্দ হওয়ার লগতে 3.93 কোটি টাকারও অধিক মূল্যের সুরা জব্দ করা হয়েছে। 7 মার্চত রাজ্যের বিভিন্ন প্রান্তত আরক্ষীয়ে 17,106 লিটার সুরা জব্দ করেছে। এই সুরাখিনির আনুমানিক মূল্য হয়েছে প্রায় 4 লাখ টাকার অধিক। 7 মার্চত আরক্ষীয়ে 799 গ্রাম হিরোইন, 92.6 কেজি ভাং, 85 গ্রাম ব্রাউন সুগার জব্দ করেছে। এই সামগ্রীসমূহ আনুমানিক বাজার মূল্য প্রায় 65 লাখ টাকার অধিক। 8 মার্চত ফ্লাইং স্কোয়াড, স্থির নিরীক্ষণকারী দল আর আরক্ষীয়ে 19 লাখ টাকার অধিক নগদ ধন জব্দ করার লগতে 29,829 লিটার সুরা জব্দ করে। আনহাতে আবকারী বিভাগে নিজাববীয়াকে 41,690 লিটার সুরা জব্দ করে। এই জব্দকৃত সুরার আনুমানিক বাজার মূল্য প্রায় 3.51 কোটির অধিক। এফালে একটা দিনে তো আরক্ষী রাজ্যের বিভিন্ন প্রান্তত 95.82 গ্রাম হিরোইন, 137 কেজি ভাং জব্দ করে। জব্দ করা সামগ্রীখিনির বাজার মূল্য প্রায় 20 লাখের অধিক।